Hello everyone, আজি আপোনালোকৰ বাবে লৈ আহিছো জলফাইৰ এটা মিঠা আচাৰৰ সোৱাদ লগা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। এতিয়া জলফাইৰ বতৰ আৰু একেদিনতে জলফাইৰ মিঠা জ্বলা আচাৰ এই ৰেচিপিটো বনাই থৈ দিলে কেইবা মাহলৈ খাই থাকিব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ আচাৰৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅটো শেষলৈকে চাই থাকিব। জলফাইৰ মিঠা আচাৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই আধা কেজি জলফাই লৈছো। জলফাইখিনিত লাগি থকা ধুলি-বালিখিনি ভালদৰে ধুই প্ৰথমতে সাফা কৰি লৈছো। এই জলফাইকেইটা ভালদৰে পকিছে, সেইবাবে অলপ কোমল হৈ পৰিছে আৰু এই জলফাইখিনি এতিয়া এবাৰ সিজাই লম। আপোনালোকে ইয়াতে জলফাইৰ পৰিমাণটো নিজৰ প্ৰয়োজন অনুসৰি কম বেছি কৰি ল'ব পাৰে। কেৰাহী এটাত এয়া অলপ বেছি পৰিমাণত পানী গৰম কৰি লৈছো। এতিয়া জলফাইকেইটা পানীখিনিত অলপকৈ দি লম। গেছৰ মিডিয়াম ফ্লেমত জলফাইখিনি 10 মিনিটমান সিজিব দিম। প্ৰায় 10 মিনিটমান সিজাৰ পিছত এয়া চাওক জলফাইখিনি ভালকৈ সিজি গৈছে আৰু জলফাইকেইটা অলপ ফাটি গৈছে। এতিয়া এইখিনি পানীৰ পৰা উঠাই লওঁ। জলফাইকেইটা অলপ পকা হ'লে কম সময়ৰ ভিতৰতে জলফাইখিনি সিজি যায়। জলফাইকেইটা এখন ফুটা থকা চালনীৰ ওপৰত উঠাই লৈছো। তেতিয়া এক্সট্ৰা পানীখিনি ভালদৰে ওলাই যাব আৰু এই জলফাইখিনি এতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হোৱালৈ অলপ সময় ৰাখি দিম। এইফালে জলফাইখিনি ঠাণ্ডা হোৱালৈ আচাৰ দিয়া মছলাখিনি বনাই লওঁ। কেৰাহী এটা 2টা শুকান জলকীয়া দিলোঁ, ইলাচি 2টা দিছোঁ। এইখিনি অকণমান শুকানে ভাজি লওঁ। এতিয়া ইয়াতে এচামুচ ধনিয়া গুটি দিলোঁ, এচামুচ জিৰা গুটি দিছোঁ। এয়া দিলোঁ এচামুচ চব গুটি, বগা সৰিয়হ 2 চামুচ দিছোঁ আৰু এয়া দিলোঁ এচামুচ পাঁচফোৰণ। এতিয়া গোটেইখিনি মছলা সেমেকা ভাৱটো যোৱালৈ 1-1.5 মিনিটমান কম জুইত শুকানে ভাজি লওঁ। এয়া চাওক মছলাখিনি ভজা গৈ মচমচীয়া হৈ আহিছে। মছলাখিনি এতিয়া অলপ গুড়ি কৰি লওঁ। ভজা মছলাখিনি মিক্সাৰ গ্ৰাইণ্ডাৰতে গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে মছলাখিনি কিন্তু মই খুব বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। আচাৰত মছলাখিনি এনেকৈ খায়ে ভাল লাগে। এইফালে আমাৰ জলফাইখিনিও হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে। এইখিনি এতিয়া এবাৰ পিটিকি ল'ব লাগিব। বাটি এটাত জলফাইকেইটা এনেকৈ পিটিকি মিহি কৰি লৈছোঁ। এইখিনি একেবাৰে খুব বেছি মিহিকৈ পিটিকি নল'লেও হ'ব। জলফাইখিনিৰ গুটিখিনি লগতে মই দি দিছোঁ। আপোনালোকে গুটিখিনি দিব নিবিচাৰিলে নিদিয়াকৈ বনাবও পাৰে। এয়া গোটেইখিনি জলফাই ভালকৈ পিটিকি ল'লোঁ। এতিয়া আচাৰখিনি বনাবলৈ আৰম্ভ কৰিম। কেৰাহী এটাত 1 কাপ মিঠাতেল দি লৈছোঁ। এই তেলখিনি এতিয়া সামান্য গৰম কৰি লওঁ। তেলখিনি কিন্তু একেবাৰে ভালদৰে গৰম কৰি ল'ব নালাগে। তেলখিনিত এয়া 2টা শুকান জলকীয়া দিছোঁ আৰু লগতে দিছোঁ এচামুচ পাঁচফোৰণ। এতিয়া লগে সিজাই পিটিকি লোৱা জলফাইখিনি তেলখিনিত দি ল'লোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এই জলফাইখিনি এতিয়া গেছৰ কম জুইত 5 মিনিটমান ভাজি লওঁ। লগে এইখিনি এইদৰে লৰাই আছোঁ, নহ'লে কেৰাহীৰ তলিত জলফাইখিনি লাগি যাব পাৰে। এয়া জলফাইখিনি 5 মিনিটমান ভজা হৈ গৈছে। এইখিনি আৰু বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া ইয়াতে এয়া 250 গ্ৰাম চেনি দি ল'লোঁ। চেনিৰ লগত জলফাইখিনি মিলাই এইখিনি গলি অহালৈ লৰাই থাকিম। ইয়াতে মই আধা কেজি জলফাইত 250 গ্ৰাম চেনি ব্যৱহাৰ কৰিছোঁ। এয়া চাওক চেনিখিনি গলি জলফাইখিনিৰ লগত ভালদৰে মিহলি হৈ পৰিছে। এতিয়া জলফাইৰ মিশ্ৰণটো ভালদৰে ডাঠ হৈ অহালৈ এইদৰে কম জুইত লৰাই উতলাই থাকিব লাগিব, নহ'লে জলফাই আৰু চেনিৰ মিশ্ৰণটো কেৰাহীতলিত লাগি যাব পাৰে। প্ৰায় 12 মিনিটমান উতলাই থকাৰ পিছত এয়া চাওক জলফাই আৰু চেনিৰ মিশ্ৰণটো আগতকৈ ডাঠ হৈ আহিছে। এইখিনি কিন্তু মই এইদৰে একেৰাহে লৰাই আছোঁ। এতিয়া ইয়াতে মছলা আৰু বাকীখিনি সামগ্ৰী মিলাই লওঁ। এয়া ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ ইয়াতে দি ল'লোঁ। এয়া দিছোঁ এচামুচ ক'লা নিমখ। ক'লা নিমখৰ ঠাইত আপোনালোকে বগা নিমখটো ব্যৱহাৰ কৰিবও পাৰে। এয়া এচামুচ জলকীয়া গুড়ি দিছোঁ আৰু এইখিনি আগতে গুড়ি কৰি লোৱা ভজা মছলাখিনি দি ল'লোঁ। এতিয়া গোটেইখিনি আকৌ এবাৰ মিলাই অলপ ডাঠ হৈ অহালৈ লৰাই থাকিম। জলফাইৰ এই আচাৰটো বেছি পৰিমাণত বনালে এইদৰে ভিনেগাৰ অলপ মিলাই থৈ দিলে কেইবা মাহলৈ সংৰক্ষণ কৰিব পৰা যায়। জলফাইৰ এই আচাৰটোত চেনি, নিমখ বা জ্বলাৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি কম বেছি কৰি ল'ব পাৰে। আৰু প্ৰায় 5 মিনিটমান উতলোৱাৰ পিছত এয়া আমাৰ জলফাইৰ আচাৰখিনি বনোৱা হৈ গৈছে। আচাৰখিনি বনোৱা হৈছে নে নাই চাবলৈ আপোনালোকক মই এটা টিপছ দেখুৱাই আছোঁ। এয়া চাওক হেতাখনৰ এটা ফালে আঙুলিৰে আচাৰখিনি এইদৰে টানি দিয়াৰ পিছত এয়া চাওক আচাৰখিনি তললৈ বৈ অহা নাই। তাৰমানে আমাৰ আচাৰখিনি বনোৱা হৈ গৈছে। এতিয়া এই আচাৰখিনি লগে বেলেগ এটা বাচনত উঠাই ৰাখি দিম। এই আচাৰখিনি মই কেৰাহীৰ পৰা বেলেগ এটা বাচনত উঠাই ৰাখিছোঁ। আচলতে আচাৰ বনোৱা হোৱাৰ পিছত এলুমিনিয়াম বা লোহাৰ কেৰাহীত বেছি সময় ৰাখিব নালাগে। এতিয়া আচাৰখিনি ভালদৰে ঠাণ্ডা হ'বলৈ ৰাখি দিম। 3 ঘণ্টামান পিছত এয়া চাওক আমাৰ আচাৰখিনি একেবাৰে ঠাণ্ডা হৈ পৰিছে আৰু ঠাণ্ডা হোৱাৰ পিছত আচাৰখিনি আগতকৈ আৰু বেছি ডাঠ হৈ পৰিছে। গ্লাছৰ বটল এটাত আচাৰখিনি এতিয়া ভৰাই লওঁ। এয়া মই এই গ্লাছৰ বটলটো ভালদৰে ধুই পানীখিনি ভালদৰে শুকুৱাই লৈছোঁ। আচাৰ থোৱা বটলটো কিন্তু একেবাৰে শুকান হ'ব লাগে।
এতিয়া জলফাইৰ আচাৰখিনি বটলটোত অলপ অলপকৈ ভৰাই লওঁ। এইদৰে বনোৱা জলফাইৰ আচাৰটো 6-7 মাহলৈ খাই থাকিব পৰা যায়। ভিনেগাৰ অলপ দি থোৱা হয় বাবে এই আচাৰটো বহু দিনলৈ ভালে থাকিব। তেনেহ'লে আপোনালোকেও জলফাইৰ মিঠা জ্বলা আচাৰটো এইদৰে বনাই চাব পাৰে। এই আচাৰটো ৰুটি, পৰঠা, ভাত সকলোৰে লগত খাবলৈ খুবেই সোৱাদ লাগে। আৰু আজিৰ আচাৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।